গুড মৰ্নিং নমস্কাৰ বন্ধুসকল তপন বৰা ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ এতিয়া মই বৰ্তমান আছোঁ ঘৰত কালি আহি বৰ্তমান এতিয়া ঘৰ আছোঁ আজি যাম মই ডকুমেণ্টছ আনিবলৈ তেজু আপোনালোকে চাই থাকক প্ৰথমৰ পৰা শেষলৈকে সকলোৱে একেলগে এতিয়া ওলাই যাওঁ লগৰবোৰে পূৰা ফোন কৰি আছে ঐ সোনকালে বুলি বৰ্তমান ঘৰৰ পৰা ওলাই গৈছোঁ মোৰ ঘৰৰ সৰু জুপুহিটোৰ পৰা বৰ্তমান বাইকখন বাইকখন তাতে আছে মোৰ আজি ভঁৰাল হয় ভঁৰালৰ তলত থৈ দিছোঁ কাপোৰ ঢাকি পিনে কাপোৰখন অঁতুৱাই দিওঁ লাহেকৈ অঁতুৱাই দি বাকী পূৰা বাইকখন লেতেৰা চফা তফা কৰা নাই তাৰ বাইকখন লৈ যাওঁ এতিয়া আহি আহি পালোহি সোণপুৰা গেটত সোণপুৰা গেটত গোটেইবোৰ লগৰবোৰ ৰখি আছে চাওক আপোনালোকে দেখাই আছোঁ এই মজা বাইকখন ৰখাই লওঁ অৰুণাচলত সোমাব লাগে সোমালে আপুনি কি কৰিব লাগিব অৰুণাচল আৰু অসমৰ মাজত যোনটো বৰ্ডাৰ আছে তাত এণ্ট্ৰি কৰিব লাগিব সেইটো কাৰণে আমি এণ্ট্ৰি কৰি লৈছোঁ এণ্ট্ৰি কৰাৰ পাছতহে আমাক যাব দিব আপোনালোকে চাই থাকক বাকীবোৰ দেখুৱাই যাওঁ এতিয়া বৰ্তমান আমি সোণপুৰা গেটৰ পৰা যাব ওলাইছোঁ এতিয়া চবেও বাইক চাইক ৰেলি লৈছে বাইক লৈছে আমি গৈ যাম এতিয়া আপোনালোকে চাই থাকক আমি সকলোবোৰ দৃশ্য দেখুৱাই যাম আহি থাকোঁতে মোৰ যোনটো ষ্টেণ্ডালত স্মিং তাত নাছিল মই ৰছী বান্ধি পিনে আহিছিলোঁ ঘৰৰ পৰা এতিয়া স্প্ৰিংডাল লগাই লৈছোঁ এতিয়া স্প্ৰিং লগাই খতম হৈ গৈছে এতিয়া পইচাটো দিওঁ আৰু গৈ থাকোঁ এতিয়া মই পালোহি ৰিজাৰ্ভত অকলে অকলে বাইকখন দেখক মই অকলে মোৰ পাছৰকেইটা আহি আছে বহুত দূৰত থাকিলে এতিয়া আহি আছে দেখাম সকলো আহি আছে মই আগত সপ্তাহ আগত পালোঁ আহি আছে এইবোৰ মোৰ লগৰ এতিয়া ময়ো গৈ আছোঁ পাছে পাছে সিহঁতৰ আপোনালোকে চাই থাকক সকলোৱে একেলগে বন্ধুসকল বৰ্তমান আহি আহি আমি পালোহি ডিগাৰু ডিগাৰু আমাৰ গোটেইবোৰ টীম আহি আছে পাছত গোটেইবোৰ আমাৰ ইয়াত গোটেইবোৰ চাওক আগলৈও আছে এতিয়া বৰ্তমান আমি ডিগাৰু দলং পালোহি ডিগাৰু ব্ৰিজৰ তলত অলপ মানে আমি ৰখিছোঁ কিয়নো আমি ইঞ্জিনবোৰ গৰম হৈ গৈছে সেইটো কাৰণে ৰখিছোঁ অলপ Cause you know, it's time for the meaning, now we show. এতিয়া বৰ্তমান পাই গ'লোঁ ফাইনেলি তেজু তেজু আমি আৰ্মি কেম্পত পালোহি বৰ্তমান ৰখি আছোঁ মানে লগৰবোৰ চব আছে আহি আহি বহুত দীঘল ৰানিঙৰ ফলত আমি কমচে কম দুই ঘণ্টা লাগি গ'ল ডেৰ ঘণ্টা লাগি গ'ল বৰ্তমান চব আমাৰ ৰখি আছোঁ চব আমাৰ মানে কি হৈছে কি কাৰণে লেট হৈছে মানে মোৰ আমাৰ লগৰ এটা ডিব্ৰুগড়ত যাবলগীয়া হ'ল আইডেণ্টি কাৰ্ড আনিবলৈ সেইকাৰণে আমাৰ বৰ্তমান লেট হৈ গ'ল সেইকাৰণে আমি ইয়াত ৱেইট কৰি আছোঁ তাৰ কাৰণে তেওঁলোকে চাই থাকক প্ৰথমৰ পৰা শেষ হ'ল গোটেইবোৰ ল'ৰাবোৰ ৰখি আছে চাওক আপোনালোকে দেখাই আছোঁ এইফালে মোৰ আহি গ'ল লগৰকেইটা পাৰ্টনাৰকেইটা আহি গ'ল সিহঁতৰ ধেমাজিৰ আছে লখিমপুৰ এইটো এটা পাৰ্টনাৰ এইটো এটা ৱাও ঐ পাৰ্টনাৰ ঐ মেৰা দোষ আগে আৰে মজা এইটো এটা আহি গ'ল দোষ এটা অটোৰ পৰা নামি আছে এই কেনেকুৱা মজা ন এইটো এটা আহিলে গুৱাহাটীৰ হয় এইটো বড়ো ল'ৰা এতিয়া আমাক বোলে মাতিছে বোলে লগৰ এটা মই গৈ আছোঁ লগৰটোৱে চলাইছে বাইকখন আৰ্মি কেম্পলৈ গৈ আছোঁ বান্দৰীৰ ভিতৰলৈ গৈ আছোঁ আইডেণ্টি কাৰ্ড আহি গ'ল এতিয়া আমি ডকুমেণ্টছ ল'বগৈ লাগে ডকুমেণ্টছ লৈ পূৰা পলাব লাগে ঘৰলৈ আন্ধাৰ হৈ যাব নেকি বহুত টাইম হৈ গ'ল বৰ্তমান 3 বাজি গ'ল গোটেইবোৰ লগৰ ৰখি আছোঁ ৱাও এই কেনেকুৱা চব ল'ৰাবোৰ ৰখি আছে আইডেণ্টি কাৰ্ড আহি গ'ল বাইকৰ পৰা নামি লওঁ নামি মেলি এতিয়া বাকীবোৰ ল'ৰা চব ৰখি আছে আইডেণ্টি কাৰ্ড কোনে আনিছে এইটো এই ক'ত আছে ৰে এতিয়া আহি পাইছেহি আমাৰ আই কাৰ্ড লৈ পেলাই আইডিটো লৈ লওঁ আইডিটো ক'ত থৈছোঁ এতিয়া আইডি দে
তপন বৰুৱা বোলে তেজুৰ পৰা পালোহি, তেজুৰ পৰা আহি ডাইৰেক্ট সোমাই দিলোঁ মই বিয়া ঘৰত। মোৰ ভণ্টি বিয়া, কিন্তু দিনত থাকিব নোৱাৰিলোঁ। ৰাতি আহিছোঁ, মানুহবোৰ চব ঘৰাঘৰি হৈ গ'ল। এতিয়া অলপ আপোনালোকক বিয়াৰ পৰিৱেশটো দেখাম। তুলনীয়া বিয়া বুলি কয় আমাৰ সদিয়াত, আপোনালোকে চাওক আপোনালোকৰ সেইটো ছাইডত কি কি বুলি কয়, কি বুলি কয় তুলনীয়া বিয়াখনক, ক'বচোন, কমেণ্ট কৰি জনাব। এতিয়া অলপ বিয়াৰ পৰিৱেশটো দেখাই লওঁ আপোনালোকক। পুৰা নাচি আছে সেই মজা। এনেদৰে আমাৰ অসমীয়া পৰম্পৰাবোৰ বচাই ৰাখিব লাগে, তাৰে কামনা কৰোঁ। আমি বচাই নাৰাখিলে কোনে ৰাখিব? আপোনালোকৰ সেইটো ছাইডতো, আপোনালোকৰ ছাইডতো এনেদৰে নিয়ম পালন কৰে নে এনজয় কৰে নে, মোক কমেণ্ট কৰি জনাবচোন। এনেদৰে ময়ো অলপ নাচি দিলোঁ, নাচিলোঁ পাগিলোঁ। মোৰ দাদা সেইটো এনজয় কৰি আছে, এতিয়া পূৰা এনজয় কৰি আছোঁ। দাদা সেইটো কৰি আছে, দাদা মোৰ মৰমৰ বন্ধুসকল, আজিলৈ এই সৰু ব্লগটি ইমানতে সমাপ্ত কৰিম। যদি অকণমান হ'লেও যদি আপোনালোকৰ ভাল লাগিলে, তেনেহ'লে লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।